Hello guys, মই নবজ্যোতি শইকীয়া আপোনালোকক আমাৰ YouTube চেনেল nabani assamese স্বাগতম জনাইছো গাইস আপোনালোকে জানে নে অসম লোকসেৱা আয়োগে ACS আৰু APS ৰ বাদেও আৰু পোষ্ট উলিয়াইছে যত নেকি আপোনাৰ 45টা পোষ্ট আছে যত পে স্কেল হল আপোনাৰ 22000 পৰা 97000 যদি আপোনালোকে চাকৰি পায় তেতিয়া 1.5 লাখ টকাৰ ওচৰত দৰমহা পাব ভাবক কিমান টকা দৰমহা যত নেকি ACS APS ৰো পে স্কেল ইমানটো নহয় আৰু তাত গ্ৰেড পে আছে 9700 So আমি চাও হক তাৰ কাৰণে আপোনালোকক কি কোৱালিফিকেশন লাগিব কি পৰীক্ষা দিব লাগিব So guys post name hol inspector of statistics আৰু online application start হৈ গৈছে already 16 জানুৱাৰীৰ পৰা আৰু last date হ'ব 17 ফেব্ৰুৱাৰী আৰু fees দিয়াৰ last date হল 19 ফেব্ৰুৱাৰী ইয়াতে দিয়া আছে eligibility criteria education qualification দিয়া আছে আপোনালোকে চাব পাৰে আৰু age minimum 21 is আৰু বেলেগ কাষ্টৰ কাৰণে বেলেগ ৰিজাৰ্ভেশনো আছে age ৰিলেক্সেশনো আছে আৰু ইয়াত তলত fees দিয়া আছে জেনেৰেল আৰু EWS ৰ কাৰণে 250 টকা এপ্লিকেশন ফিজ প্ৰসেসিং ফিজ 30 টকা ট্যাক্স তো দিবই লাগিব সো মিলাই মেলি 285 টকা 40 পইচা ST SC OBC MOBC কাৰণে 100 টকা কম BPL আৰু PWB দি কাৰণে এপ্লিকেশন ফিজ দিব নালাগে বাকি দিব লাগিব 35 টকা 40 পইচা 35 টকা 40 পইচা আৰু আপোনালোকে কেন্দ্ৰে এপ্লাই কৰিব ইয়াত দিয়া আছে apsc requirement.in তাত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু ইয়াতে দিয়া আছে কেনে কি এক্সাম দিব লাগিব পেপাৰ 1 ইংলিশ পেপাৰ 2 জেনাৰেল নলেজ পেপাৰ 3 আপোনালোকে যি সাবজেক্ট চুজ কৰে কোনোবা যে ৰিলেটিভস আছে বা ফ্ৰেন্ডস আছে যোনে ইকোনমিক্স ষ্টেটিষ্টিক্স বা ম্যাথমেটিক্সত পোষ্ট গ্ৰেজুৱেচন কৰি থৈছে তেওঁলোকে আপোনালোকে ক'ব পাৰে যাতে তেওঁলোকে এপ্লাই কৰিব পাৰে আৰু মোৰ মতে আপোনালোকে যদি হুনকালে তেওঁলোকক কয় তেতিয়া ভাল হ'ব তেওঁলোকে লাষ্ট ডেটৰ আগত এপ্লাই কৰিব পাৰিব সো বন্ধুসকল আজি ভিডিওটো ইমানে আৰু আপোনালোকক কোৱাৰ দৰে যদি ফাৰ্স্ট পেপাৰ আৰু সেকেন্ড পেপাৰৰ কাৰণে আপোনালোকে কি পঢ়িব কেনেদৰে প্ৰিপাৰেচন কৰিব পাৰে তেন্তে যদি আপোনালোকে জানিব বিচাৰে তেন্তে আপোনালোকে কমেন্ট কৰিব তেতিয়া আমি তাৰ কাৰণে কি বুকস লাগিব বা কেনেদৰে পঢ়িব আমি আগৰ ভিডিওত আপোনালোকক জনাব ট্ৰাই কৰিম সো আপোনালোকে লাইক কৰিব যিমান পাৰে আৰু শেয়াৰ কৰিব যাতে তেওঁলোকে লাষ্ট ডেটৰ আগত এপ্লাই কৰিব পাৰে আৰু প্লিজ subscribe the channel